রোদালি হয় গীতর শব্দত মন বাহিতি থমকি রয় সময়ে খেলিব জীবনে গড়িব মরমে টানিব নীরবে রচিব ভাল পোৱার পরিধি এটি জুড়িয়াবে মন গীত এটি জুড়িয়াবে মন গীত অ কৈছো কৈছো কিন্তু কেতিয়াবা গীত কিতাপত লিখা কথাবোৰ আৰু বাস্তৱ জীৱনৰ পৰিস্থিতিৰ লগত অমিল হৈ পৰে এজন দেউতাক হিচাপে আজি কাকতি ছাৰৰ মুখখন দেখি এটা কথাই উপলব্ধি কৰিলোঁ ভগৱানে মোক বহুত কিবা কিবি নিদিলেও কৰ্মই উভতি দস্তক দিয়ে মই কৰা কৰ্মৰ বাবে আজি কিজানি মন ঘৰৰ পৰা ওলাই যাব লগা হ'ল গীতে অফিচৰ পৰা ৰিজাইন দিলে এইবোৰ সব মোৰে কৰ্মফল আজি ঘৰখনে ভুগি থাকিব লগা হৈছে তেনেকুৱা নহয় বিক্ৰম চাকৰিহে এইটো গ'ল আৰু এটা পাই যাম আৰু কি ঠিক ইয়াতকৈও কিজানি কিবা ডাঙৰ কোম্পানীয়ে তোৰ বাৰ কাৰণে ৱেইট কৰি আছে সেইটো মই জানো তই য'তেই এপ্লাই কৰ তাতেই চাকৰি পাবি কিন্তু এনেকুৱা কি কাৰণ হ'ল যে তই হঠাৎ এইটো সিদ্ধান্ত ল'লি দেউতা মই কথা এটা ভাবিছো কি মই ৰশ্মিক পঢ়িবলৈ বাহিৰত পঠোৱাৰ কথা ভাবিছো হয় নেকি মোৰ তই লোৱা সিদ্ধান্তবোৰত সম্পূৰ্ণ বিশ্বাস আছে যি কৰিবি ভালেই কৰিবি মাত্ৰ সেই ৰশ্মি যদি ঘৰৰ পৰা বাহিৰলৈ যাব ঘৰখন দেখোন একেবাৰে খালী খালী হৈ যাব আমাৰ এই অভিভাৱকবোৰৰ কম সমস্যা নহয় দেই ল'ৰা ছোৱালীবোৰক চকুৰ আঁতৰ কৰিবলৈও মন নাযায় আৰু মানুহ হ'বলৈ নপঠিয়ালেও নহয় মই ৰশ্মিৰ ভৱিষ্যতৰ কাৰণে ভাবিহে কৈছোঁ দেউতা তাই বাহিৰলৈ গ'লে তাইৰ কাৰণে ভাল হ'ব তহঁতবোৰ ডাঙৰ হ'লি নিজে নিজৰ কথা চিন্তা কৰিব পৰা হ'লি কিন্তু মোৰ মনতো তহঁত দুজনীহে সৰু হৈয়ে আছো ৰশ্মি বাহিৰলৈ যোৱা কথাটোহে চিন্তা কৰিছোঁ তাইতো সেই সৰু ছোৱালীজনীয়ে হৈ আছে দেউতা অমুকটো কৰি দিয়াচোন দেউতা তামুকটো আনি দিয়াচোন এইবোৰ ক'বলৈ বাহিৰৰ অচিন ঠাইখনত কাক পাব সেইকাৰণেতো মানুহ ঘৰৰ পৰা দূৰত থাকিলে সকলো কাম শিকি যায় কাৰণ যেতিয়া মানুহে সকলো কাম নিজে কৰিবলগীয়া হয় তেতিয়া কাম শিকিবলৈ বাধ্য হয় সময় আৰু পৰিস্থিতিয়ে আমাৰবোৰক বহুত কথাই শিকায় এতিয়া তই মাৰা একেবাৰে গুচি যোৱাৰ পিছত তই নিজৰ দায়িত্ববোৰো ল'ব পৰা হ'লি তোৰ মনত আছেনে নাজানো যেতিয়া মাৰাই গুচি যোৱাৰ পিছত তই প্ৰথমবাৰ মোলৈ চাহ বনাই আনিছিলি চাহত অৱশ্যে চেনি অলপ বেছি হৈছিলে সেই দৃশ্যটো মোৰ এতিয়াও চকুত ভাহি আছে সেই যে গেছ জ্বলাই তই চাহ বনাব পৰা হ'লি সেই দিন ধৰি মই তোক একো শিকাব লগা হোৱা নাই নিজে নিজে সকলোবোৰ শিকিলি মনটো হেমেকাই পেলোৱা কথাবোৰ পাতি থাকি কি লাভ দেউতা আৰু ৰশ্মিক আমি যুঁজ বস্তি একো কাৰণে নপঠিয়াও নহয় আমি ৰশ্মিক পঠিয়াম তাই যাতে নিজৰ জীৱনটো হাঁহি ধেমালি ফূৰ্তিৰে নিজৰ মতে জীয়াবলৈ পাৰে ঠিক আছে
তই যেনেকৈ ভাবিছ তেনেকৈ আগবাঢ়। তই লোৱা সিদ্ধান্তবোৰত মোৰ কোনো আপত্তি নাই আৰু নাথাকেও। তই চিন্তা নকৰিবি, কিন্তু ৰশ্মিৰ লগত তই ভালদৰে কথাটো আলোচনা কৰিবি দেই। তাই আকৌ তোৰ দৰে নহয় নহয়। তাই কিছুমান অবান্তৰ কথা চিন্তা কৰি আছে দেউতা, যিবোৰ কথা চিন্তা কৰিবলৈ মই তাইক মানা কৰিছোঁ। আঘাতটো যোগাত্মকভাৱে চিন্তা কৰিবলৈ যত্ন কৰোঁ, সিমানে বেয়া বেয়া চিন্তাবোৰ মনলৈ আহিবলৈ ধৰে। তাৰ এনেকুৱা এটা অৱস্থা চাই থাকিবলগীয়া হৈছে মই। পৃথিৱীত কোনো পিতৃৰে এনেকুৱা এটা দিন নাহক। তাৰ প্ৰতিটো উশাহত পোৱা কষ্ট মই অনুভৱ কৰোঁ গীত। তারপিছত তুমি মোক কইসা ধৈর্য ধরব। দাদা, কি হল ইমান গরমত? এসিও চলোৱা নাই, ফেনও অন করা নাই। মই বন্ধ করে থবলে কইছো, নালাগে দিয়া। এটো আকো কেনেকুৱা কথা? আজিৰ পৰা মোৰ কোঠাৰ এচি আৰু ফেন কোনেও নচলাব। মই এনেকৈ থাকিম। ইমানকৈ গৰম পৰিছে, এনেকৈ থাকিলে আপোনাৰ গাটোহে বেয়া লাগিব। মোৰ কোঠাত মই যি কৰোঁ কৰিম, মোক মোৰ মতে থাকিবলৈ দিয়া। আপোনাৰ কি হৈছে কওকচোন, কিয় এনেকুৱা কৰিছে? আপুনি এনেকৈ থাকিলে আমি জানো জীয়াই থাকি সুখ পাম। মই আৰামত থাকিলে কি হ'ব? শীত তাপ নিয়ন্ত্ৰিত কোঠাত মই সোমাই থাকিলে কি হ'ব? যদি মোৰ ল'ৰাই ফুটপাথে ফুটপাথে অঘৰী মানুহৰ দৰে ৰ'দে বৰষুণে জীৱন কটায়, যদি পিয়াহত এটুপি পানীৰ কাৰণে আনৰ আগত হাত পাতিবলগীয়া হয়, তেনেহ'লে মই ইমানগাল সুখ উপভোগ কৰাৰ কি মূল্যডাল থাকিল? দাদা, এতিয়া কথাবোৰ এনেকৈ ভাবি কি লাভ? আমি মনক ঘৰৰ পৰা ওলাই যাবলৈ দিব নালাগিছিল। মই আগতেই অনুমান কৰিব পাৰিছিলোঁ, কিবা কাৰণত মন ঘৰৰ পৰা ওলাই গ'লে আপুনি মনত বৰ আঘাত পাব। সিদ্ধান্ত আপোনাৰ নিজৰ, ইয়াত মাত মতাৰ অধিকাৰ আমাৰ নাই। কথাবোৰটো এনেকৈয়ে ভাবিব পাৰো যে আমি দুইজনীয়ে ইজনী ইজনীৰ হাতত ধৰি আগবাঢ়ি যাওঁ। এই বাজনী বৰ বেছি, নিজৰ চকু পানীবোৰ লুকুৱাই আনক ঘুমুৱাবলৈ চেষ্টা কৰে, বিলাওঁতে বিলাওঁতে নিজৰ ভাগলৈ একোৱে নাথাকে। ভাল পোৱাৰ পৰিধি এটি জুৰিয়াবে, ভাল পোৱাৰ পৰিধি এটি জুৰিয়াবে। মই লোৱা পৰীক্ষাটো যে ইমান কঠিন হ'ব মই ভাবিব পৰা নাছিলোঁ। হ'লেও ইমান গৰম কোঠাটোত এচিটো চলাই লওক, ইমান গৰম পৰিছে, তাতে জুলাই মাহৰ গৰম। মনে যেতিয়া জুলাই মাহৰ গৰমত ইমান কষ্ট কৰিব পাৰিছে, ময়ো পাৰিম দিয়া। আপুনি অসুখীয়া মানুহ, তাতে মাজে মাজে গাটো বেয়া হৈ থাকে, এনেকৈ থাকিব নাপায় দাদা। পাৰিম দিয়া বিক্ৰম, নিজে জন্ম দিয়া সন্তানে যেতিয়া কষ্ট পায় দুখ পায়, আটাইতকৈ বেছি কষ্ট হয় মাক বাপেক। তাৰ কথা ভাবিলেই মোৰ বুকুখন কঁপি উঠে। কিন্তু দাদা, আপুনি এনেকৈ নাথাকিবচোন। এই ছোৱালীজনী যে আৰু অকলে অকলে থাকি ভাল পোৱা হ'ল। ৰশ্মি, কি হৈছে অকলে অকলে ৰাতিখনত তই ইয়াত কি কৰিছ? আছো দেউতা। আছ বুলিতো দেখিছোঁ, কি হৈছ? কিবা কথাত মনটো বেয়া নে কি? চোৱাচোন, বাইবোৰ কি কৰিবলৈ ওলাইছে, বাৰে বাৰে এই কথাবোৰ কৈ থাকিবলৈ ভাল নালাগে। তুমিয়ে কোৱাচোন, তাই কি যুক্তিত এই চাকৰিটো এৰিবলগীয়া হ'ল? ইমান ভাল চাকৰি এটা মানুহে মন গ'লে এৰি দিব পাৰে নেকি? মোক বাহিৰলৈ পঠিয়াব, এইবোৰ কথাই ভাবি আছো। তোৰ বাইৰে কেনেকুৱা জানই দেখোন, আৰু তোক কিমান মৰম কৰে সেইটো তই জান। তাই কিবা এটা সিদ্ধান্ত লৈছে, তেনেহ'লে নিশ্চয় ঘৰখনৰ পৰিয়ালটোৰ ভালৰ কাৰণেই লৈছে। মোক যদি বাহিৰত পঠাবলৈ মন, চাকৰিটো এৰিলে কিয়? মোকো বাহিৰত পঠাব চাকৰিটোও নকৰে, তেতিয়া তোমালোকৰ চলিবলৈ কষ্ট নহ'ব।
ঘৰৰ মানুহকেইটাত কষ্টত ৰাখি মই জানো তাতে সুখত শান্তিত থাকিব পাৰিম। বাই কি ভাবিছে, আমাৰ ভালৰ কাৰণে তাই ভাবিব পাৰে, কিন্তু তাইৰ কাৰণে আমি ভাবিব নোৱাৰিম। মই বুজি পাইছো তোৰ মনত কোনবোৰ কথাই আমনি কৰি আছে। বাৰে বাৰে বাই কিয় ত্যাগ কৰিব লাগে দেউতা? তহঁতৰ এই মুখ ওপন্দা থকা কাজিয়াখনৰ নামটো কি জান? অভিমান। তই গীতৰ মৰমৰ, তোৰ মৰমৰ গীত মৰমে এফালে টানিছে, চেনেহে এফালে বান্ধিছে। সঁচাকৈ কৈছো দেউতা, তোমালোকে কষ্ট পোৱা কাম আৰু মোৰ কৰিবলৈ মন নাই। যি ভুল কৰিলোঁ কৰিলোঁ, এতিয়া যেন মোৰ কাৰণে ঘৰখনলৈ কোনো ধৰণৰ অশান্তি নাহক। কথাবোৰটো এনেকৈয়ে ভাবিব পাৰ যে আমি দুইজনীয়ে ইজনী ইজনীৰ হাতত ধৰি আগবাঢ়ি যাওঁ। এই বাজনী বৰ বেছি নিজৰ চকু পানীবোৰ লুকুৱাই আনক হহুঁৱাবলৈ চেষ্টা কৰে, বিলাওঁতে বিলাওঁতে নিজৰ ভাগলৈ একোৱে নাথাকে। পৰিস্থিতিয়ে গীতক তোৰ বাইৰে কৰি নাৰাখিলে, মাৰৰ অভাৱ অনুভৱ নকৰাকৈ তাই তোক ডাঙৰ কৰিলে, আৰু মাকবিলাকৰ চৰিত্ৰ তেনেকুৱাই। আন খাৱৰীয়াক পাকঘৰত বস্তু বিলাওঁতে বিলাওঁতে নিজৰ পাতলৈ একোৱেই নাথাকে। বায়ে যদি মোৰ সুখৰ প্ৰতি ইমান ভাবিব পাৰিছে, মোৰ কি তাইৰ প্ৰতি একো দায়িত্ব নাই? বুজিছ ৰশ্মি, মই তহঁতৰ যে কাজিয়াখন কেতিয়াও নাভাঙো আৰু ভঙাটোও নিবিচাৰো। মই নাথাকিলো তহঁত দুইজনী সদায় এনেকেই থাকিবি। আজি মই অনুভৱ কৰিছো তহঁত দুইজনী ছোৱালী ডাঙৰ হৈছ, ইজনীয়ে সিজনীৰ দায়িত্ব ল'ব পৰা হৈছ, মৰমে মৰমৰ বাবে কান্দিব পৰা হৈছ। কেতিয়াবা কান্দিলেও ভাল লাগে। বৰ্তমান মোক চাকৰি এটাৰ বহুত প্ৰয়োজন। হে ভগৱান, মই বাৰু কি কৰোঁ এতিয়া? কি ভাবিছে? নাই নাই, তেনেকুৱা একো বিশেষ কথা নাছিলেই, পাছত কম দিয়ক। আপুনি দিনত তেনেকুৱা কৰোঁতেই মই গম পাইছিলোঁ যে ৰাতিলৈ আপোনাৰ গাটো খুব বেয়া হ'ব। আপুনি কিয় এনেকুৱা কৰিছে দাদা? নিজক এনেকৈ কষ্ট দিয়াটো ভাল কথা নহয়। মনৰ অনুপস্থিতিয়ে আপোনাক মানসিকভাৱে ভাঙি পেলাইছে, সেয়া আমি বুজিব পাৰিছোঁ। আৰু এনেকুৱা নকৰিবা দাদা, আমাৰ বাবে নহ'লেও মই মনৰ বাবে আপোনাক অনুৰোধ কৰিছোঁ। যদি আপুনি মোৰ এই অনুৰোধ ৰক্ষা নকৰে, তেতিয়াহ'লে মই ভাবি ল'ম মই কৰা ভুলৰ কাৰণে আপুনি মোক এতিয়াও ক্ষমা কৰি দিব পৰা নাই। তেনেকৈ কিয় কৈছা বিক্ৰম? পুৰণি কথাবিলাকৰ লগত আজিৰ কথাৰ কোনো প্ৰাসংগিকতা নাই। তোমাক মই বিশ্বাস কৰোঁ, আমাৰ ঘৰখনৰ অন্যতম এজন সদস্য বুলি মই তোমাক ভাবোঁ। সেইকাৰণে মোৰ এই অনুৰোধ আপুনি ৰাখিব লাগিব। আপুনি প্ৰেছাৰ চুগাৰ থকা মানুহ, গতিকে নিয়মিত সময়ত খাদ্য খোৱা, ঔষধ খোৱাটো আপোনাৰ বাবে বৰ প্ৰয়োজনীয়। আমাৰ বাবে আপুনি কিমান গুৰুত্বপূৰ্ণ সেই কথা মই ভালকৈ বুজি পাওঁ। বুজি পাওঁ, কিন্তু জীৱনটোৰ প্ৰতি মোৰ কিবা মোহ নোহোৱা হৈছে বুজিছা? আপুনি যেনেকৈ মন সুখত থকাটো, শান্তিত থকাটো বিচাৰে, মনেও আপুনি সুখত থকাটো বিচাৰে। মনে যুদ্ধখনত আটাইতকৈ বেছি দুৰ্বল হৈ যোৱাটো বিচাৰে, তেতিয়া আপোনাৰ বা ঘৰখনৰ বেয়া সময়বিলাক আহিব। তাক যুদ্ধখনত জয়ী হ'বলৈ দিয়ক দাদা, নহ'লে কিন্তু মন হাৰি যাব। আজি তোমালোকৰ বুজনিবোৰে, সান্তনাবোৰে
মোৰ অস্থিৰ মনটো শান্ত কৰিব পৰা নাই বিক্ৰম। মই বাৰে বাৰে চেষ্টা কৰিছোঁ, কিন্তু কেঁচা মাটিৰ পাত্ৰত পানী ঢলাৰ দৰে বাৰে বাৰে ভাঙি পৰিছোঁ। আপুনি পাৰিব লাগিব দাদা, আপুনি ধৈৰ্য ধৰিব লাগিব। জীৱনত আৰু কিমান দুখ যাতনা সহ্য কৰিব লাগিব বিক্ৰম, কিমান? এতিয়া বাৰু মই আপোনাৰ লগত আছোঁ। ধৈৰ্যৰে সাহসেৰে পৰিস্থিতিৰ মোকাবিলা হ'বলৈ আমি বহি আছোঁ, আৰু আজি মই আপোনাক সেইখিনি কথা ক'ব লগা হৈছে। পৰিস্থিতিয়ে মানুহক সকলোবোৰ কৰায় বিক্ৰম। আমি প্ৰতিজন মানুহে পৰিস্থিতিৰ দাস। আপুনি কুশলে থাকক দাদা। আপুনি ঘৰখনৰ কাৰণে কোন মই বুজি পাওঁ, আৰু কৰিশ্মাই কিছুমান কথা বুজিব নোৱাৰে যিবোৰ মই ভালদৰে। আপুনি সিদিনাখন হঠাৎ কিবা কাম আছে বুলি কৈ গুচি গ'ল, মোৰ কথাখিনি কোৱাই নহ'ল, আৰু আপুনি জৰুৰী কাম আছে বুলি কোৱাৰ কাৰণে মই আপোনাক জোৰ নকৰিলোঁ। কি কথা আছিল বাৰু আপোনাৰ? মই কথা এটা ভাবিছিলোঁ। কি কথা? আপুনিতো আমাৰ ঘৰখনৰ কাৰণে ইমান ডাঙৰ এটা উপকাৰ কৰিলে, কিন্তু আমিতো আপোনাক একোৱেই দিব পৰা নাই। মই বিনিময় বিচাৰি কাকো একো সহায় নকৰোঁ। মই ভাবোঁ এই পৃথিৱীখনলৈ আহোঁতে আজিৰ এই সময়খিনি আৰু সেইদিনা আপোনাৰ ভণ্টিক উদ্ধাৰ কৰা সময়খিনি মই কপালত লিখি লৈ আহিছিলোঁ। আচলতে আমি একো একোটা দবা খেলৰ পিয়দ আহে, আমাক নিয়ন্ত্ৰণ কৰে কিন্তু ওপৰত বহি থকাজনেহে। পিছে মই ভাবিছোঁ আপোনাৰ বাবে চাকৰি এটাৰ ব্যৱস্থা কৰি দিওঁ। কিমান দিনো আৰু এনেকৈ থাকিব? মোৰ এজন আপোন মানুহ আছে অৰ্ণৱ, আপুনি তেওঁক লগ কৰিব। মোৰ বিশ্বাস তেওঁ আপোনাৰ বাবে নিশ্চয় কিবা এটা ব্যৱস্থা কৰি দিব। হঠাৎ আজি এইটো কথা? বাৰু ঠিক আছে, ধন্যবাদ। মোক ধন্যবাদ নালাগে, আমি মানুহবোৰেই যদি মানুহৰ সহায় নকৰোঁ কেনেকৈ হ'ব? পিছে কওক, আপুনি কি ক'ম বুলি কৈছিলে? আপোনাক কেনেকৈ কওঁ, কিন্তু বৰ্তমান মোক চাকৰি এটাৰ বহুত প্ৰয়োজন। হে ভগৱান, মই বাৰু কি কৰোঁ এতিয়া? কি ভাবিছে? নাই নাই, তেনেকুৱা একো বিশেষ কথা নাছিলেই, পাছত ক'ম দিয়ক। মই অৰ্ণৱ বোলা মানুহজনক কেতিয়া লগ কৰিব লাগিব আপুনি জনাব, আজিলৈ আহিছোঁ। সপোন পুৰাবলৈ আধৰুৱা কবিতা, আপোন বুলিবলৈ নিমাত হতাশা, এন্ধাৰৰ কুঁহে কুঁহে পোহৰৰ জিজ্ঞাসা, বিলীন হ'বলে উমান পাবলে খনি হৃদয়ৰ তিথিকনা, সময়ে খেলিব জীৱনে গঢ়িব পৰমেতা।